হেল্ল' এভৰিৱান নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি এটা খুব ধুনীয়া ৰাউণ্ড ডিজাইন আনিছোঁ। এই ডিজাইনটোত মই 3টা চিলাই কৰিছোঁ। চিলাইকেইটা সকলোৱে জনা চিলাইয়ে হ'ব আৰু সকলোৱে কৰিব পৰা আৰু একেবাৰে উজু। যিসকলে কৰিব নাজানে তেওঁলোকেও কৰিব পাৰিব, সহজভাৱে দেখুৱাইছোঁ। এতিয়া এই ডিজাইনটোত কৰিবলৈ মই এনেকুৱা এংকৰ গুলি ব্যৱহাৰ কৰিছোঁ 3টা কালাৰত, ৰঙা, নীলা আৰু হালধীয়া। আপোনালোকে যিকোনো কালাৰত মিলাই আৰু যিকোনো সূতাৰে কৰিব পাৰিব। এতিয়া আহকচোন ডিজাইনটো কৰি যাওঁ। প্ৰথমে মই হালধীয়া ৰংটোৱে কৰিবলৈ লৈছোঁ। ইয়াত মই সূতাডাল এডলীয়াকৈ লৈছোঁ আৰু এইটো চেইন চিলাই কৰিছোঁ। এতিয়া এই গোটেই ৰাউণ্ডটোৱে চেইন চিলাইটোৰে কৰি যাম। য়েল্লো কালাৰটোৱে গোটেই ৰাউণ্ডটো কৰি পেলালোঁ। এতিয়া ইয়াৰ পাহিবোৰ কৰি যাম। এই পাহিবোৰ কৰিবলৈ মই ৰঙা এংকৰ গুলিটো লৈছোঁ আৰু ইয়াৰ সূতা মই দুডলীয়াকৈ লৈছোঁ।
মাজৰ খালি থকা পাৰ্টটো গ্ৰীণ কালাৰটোৰে কৰিছোঁ আৰু ইয়াতো সূতাডাল মই দুডলীয়াকৈ লৈছোঁ। ফুলপাহৰ মাজত এটা মণি চিলাই দিছোঁ। এইটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে, নিজৰ ইচ্ছা কথা, কিন্তু মণিটো লগাই দিলে ডিজাইনটো খুব ধুনীয়া হৈ পৰে দেখিবলৈ। এইটো আপোনালোকে চাদৰ মেখেলাত কৰিব পাৰে এই ডিজাইনটো, আৰু ছিংগল মেখেলাবোৰতো ভাল লাগে দেখিবলৈ কৰিলে। এতিয়া আপোনালোকে ডিজাইনটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।